গীত ভৰালে কথা আৰু সংগীতেৰে আমগুৰি কলেজৰ তুমি সেই মেঘালীজনী আবৃত্তি মন্তুমণি শইকীয়া। আমগুৰি কলেজৰ তুমি সেই মেঘালীজনী, তোমাক চাবৰ বাবেই যাওঁ তিনিআলিটোলে। কছাৰী লাইনৰ মনোজদা দোকানত বহি তোমালৈ বাট চাওঁ। তোমাৰ দুগালত ঘামে দুচুমাতি ৰঙা কৰি গাল দুখন জিলিকাই আহে। কোৱাটো নহল তোমাক মেঘালী ভাল পাওঁ বুলি। আজিও তোমাৰ বাবেই আমগুৰি আৰু আমগুৰি কলেজখনৰ ভাল লগা এটি অনুভূতি কলিজাত থাকি গ'ল। আমগুৰি মানে আবেগ, মোৰ প্ৰথম প্ৰেম, মোৰ গান আৰু তুমি মেঘালী। তিনিআলিৰ টুটু দিহিঙীয়াক সুধিবা তোমাৰ বাবে কিমান গীত বনালোঁ, চিঠি লিখিলোঁ, দিবহে নোৱাৰিলোঁ। তিনিআলিটো মোৰ খুব প্ৰিয়, কাৰণ সেই বাটেৰে তুমি অহা যোৱা কৰা। আমগুৰি কলেজৰ তুমি মেঘালীজনী, এইবাৰ গ'লে তোমাক মই কৈ দিম মোৰ হৃদয়ত আমনি কৰি থকা বহু কথা, আৰু তুমি শুনিব লাগিব মিছ মেঘালী গগৈ, আমগুৰি কলেজৰ মৰম লগা ছোৱালীজনী।